माननीय ডিঅপিং মাসাই ডাঙরিয়া আর কিন্তু আজি নতুন প্রজন্ম সাম সকলে এইখানে কথা বুঝি পায় পরিস্থিতি সাপেক্ষে নানা ধরনের পদক্ষেপ লই আমার তিবা জাতি পুনর উত্থান করার নানা ধরনের পদক্ষেপ লওয়াত আমি বরকলা এখন গাঁত আজ তিন বছর ধরে একেবারে লাগিয়ে আছে নিজকে অলপ জিলিকা বলে সদায় এই তিবা গামছাটিকে মই গলত লওঁ দূরপড়া যেন দেখি পায় এইজন মানুষ জনজাতি ট্রাইবেল নর্থ ইষ্টৰ পৰা আহিছে কিয়নো তিৱা যি গামোচা এখন মানে হালধীয়া আৰু ত্যাগেৰে ভৰা তাত দূৰৰ পৰা দেখিলে চকু লগা সেইবুলি মই লগাওঁ সেইটো আৰু বহুতো মঞ্চত যেতিয়া যাওঁ তেতিয়াও মানুহে প্ৰত্যেকটো সমাজতে আমি দেখি পাওঁ বা শুনিবলৈ পাওঁ আজিও অলপ আগতে মোক এই মন্তব্যটো দিয়াৰ আগত এটা যি সংস্কৃতি ইয়াত যি প্ৰদৰ্শন কৰিলে লাংহিং দলৰ সংস্কৃতি দলসকলে মোক হয় তেখেতৰ লগত এটা আলোচনা কৰিছে সেই কথাটো হৈছে আমি যিহেতু প্ৰত্যেক বছৰে অক্টোবৰ মাহত মাখন উৎসৱ উদযাপন কৰা হয় বিশেষকৈ ৱেষ্ট কাৰ্বিআংলঙত আমৃত যিটো চলি আহিছে আজি কেইবছৰমান ধৰি চৈধ্য পোন্ধৰ বছৰ কিন্তু এইবছৰৰ পৰা এইবছৰ মানে এইটো যোৱা বছৰ এইটো 2021 এই উৎসৱ কাৰ্বিআংলঙটো আৰম্ভ কৰিছে লগত আৰ্ট ফিলিং আৰু লগতে ৰিং বেল এটা দিয়াৰ কাৰণে মই আজি ঘোষণা কৰিছোঁ অহা বছৰ এনেধৰণৰ কাৰ্যসূচী হোৱাৰ আগত সম্পূৰ্ণ হোৱাকৈ মই আপোনালোকৰ আগত আজি প্ৰতিশ্ৰুতি দিছোঁ উৎসৱ ইয়াত উদযাপন কৰা হৈছে আমাৰ তিৱা ভাইসকলে আৰু এই উৎসৱত মই খুব আনন্দিত মোক ইয়াত মাতিছে আৰু মই ভাগ ল'ব পৰাৰ বাবে মই বহুত আনন্দিত আৰু এখন গাঁৱে আজিৰ পৰা তিনি বছৰ হৈ গ'ল তেখেতসকলে নিজৰ জাতি সংস্কৃতি যিখিনি বজাই ৰখাৰ স্বাৰ্থত তেখেতলোকে একত্ৰীকৰণ হৈছে আৰু ওচৰ পাঁজৰে যিমান কিবা পৰিবাৰ আছে তেখেতসকলেও আহি মানে এখন গাঁও মানে উৎসাহ দিছে মোৰে সমষ্টি হয় আৰু আজি ইয়াত যি সমাধি যি অভাৱ ইয়াত দেখা গৈছে কিবা সমাজৰ যি সংস্কৃতিৰ প্ৰতীক এইখিনি আমি আজি আধাৰশিলা স্থাপন কৰিলোঁ আৰু আমাৰ মাননীয় এম এল এ ডাঙৰীয়াও আহিছিলে ইয়াত তেখেতে ঘোষণা কৰি গৈছে বাউণ্ডৰী ৱাল আৰু আৰ্ট ফিলিং লগতে এটা কুঁৱা এইখিনি তেখেতে ঘোষণা কৰি গৈছে আমি কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি আমি অতি সোনকালে কাৰ্বিআংলঙৰ নিৰ্বাচনো আহি আছে নিৰ্বাচনৰ আগত আমি যিহেতু ৰাইজৰ ওচৰত আমি প্ৰতিশ্ৰুতি দিছোঁ আমি কামবিলাক ইলেকশ্যনৰ আগত উঠাই দিয়াৰ এটা চেষ্টা কৰিছোঁ আৰু সকলোকে আপোনালোকৰ চেয়াৰমেন চেনেলৰ মাধ্যমত মই মোৰ সেৱা জনাইছোঁ সেৱা আহিছিলোঁ আৰু আহি বহুত ভাল লাগিছে এনেকুৱা ঠাইত তিৱাসকলৰ গাঁও আছে বা এনেধৰণে তিৱাৰ যিটো জনজাতীয় যিবোৰ উৎসৱ উদযাপন কৰা সেইটো আমি বহুত ভালেই পাইছোঁ গতিকে যোৱা বছৰৰ পৰাই মই কৈ আহিছোঁ সহায় সহযোগিতা আগবঢ়াম আৰু আমি সকলো সময়তে সহায় সহযোগিতা আগবঢ়াইছোঁ আৰু আহিবলগীয়া দিনতো বঢ়াই যাম আৰু ইতিমধ্যে এই ঠাইডোখৰ এতিয়া এই আনুষ্ঠানিকভাৱে এই মাটি এই উৎসৱৰে হয় গতিকে আমাৰ হাওৰাঘাট এম ই চি তথা ই এম ঘনশ্যাম ৰংপিয়ে
ইয়াত যেটো তিৱাৰ জনজাতীয় যে সাংঘৰ এখেতে আজি আধাৰ স্থাপন কৰিছে। মই লগতে এই ঠাইডোখৰ মাটি যেহেতুকে ফিলাফ কৰিব লাগে, মাটিৰ ফিলাফ কৰা লগতে বাউণ্ডৰী ৱাল আৰু ৰিং ৱাল এটা দিয়াৰ কাৰণে ময়ো মানে ৰাজহুৱা হিচাপে মই আজি এনাউন্স কৰিছোঁ। গতিকে এই কম দিনৰ ভিতৰতে এইবোৰ হ'ব, কিন্তু এইটোৱে সকলো নহয়, কৰিবলগীয়া বহুত আছে। গতিকে সকলো সময়তো আমি তেওঁলোকৰ লগত হাতে হাত ধৰি কান্ধে কান্ধ ধৰি আমি কাম কাজ কৰি যোৱাৰ আজি সভাত প্ৰতিশ্ৰুতি দিছোঁ। থেংক ইউ।